আমন্ত্রণ কবি জয়ন্ত বর্মন। বহাগ আহিলে মোলৈ চিঠি লিখিবা, চিপ চিপ আখৰেৰে তোমাৰ লিখিবা। মই ক্ষীণতাত তোমাৰ চকুৰ পতাৰে বৈ গৈছিল শাওনৰ নদী। মই ক্ষীণতাত তোমাৰ বুকুৰ নদীত চলা নাছিল চঞ্চলতাৰ ফেৰী। মই ক্ষীণতাত আকাশত জোন উৰাবলৈ অমান্তিক হৈছিল বুলি মাতিবা মোক খোপাত তোমাৰ কপৌফুল বুজিবলৈ। যোৱা বসন্তৰ কথাবোৰ আওৰাই নিলিখিবা, জোনাকৰ সৈতে অন্তিম আলাপ আছিল সিদিনা। মৃত কবিৰ বুকুত মূৰ থৈ দুখৰ বাঁহী বজাইছিল, আকাশত নীলা সুৰ এটি তুলি যে মোৰ মৃত্যুৰ শ্ৰাদ্ধ পাতিছিলা। স্তব্ধ কিন্তু হোৱা নাই বহাগ মোৰ দৰে। বহাগ আহিলে মুখ কৰি এটি গীত লিখিবাচোন। মুখ মেলি তোমাৰ বুকুৰ চোতালত ৰৈ থাকিম, বিষণ্ণতা এৰি চহা কৰিম বুকুৰ পথাৰ। মৃত্যু উৎসৱৰ পৰা আঁতৰি আহিম তোমাৰ প্ৰেমৰ চাংঘৰলৈ, লুতুৰি পুতুৰি হম তোমাৰ বোকাৰ উঠত। এয়া যে আমাৰ এখন পৃথিৱী আছিল অদৃশ্য ভূগোলত, আছিল এখন শস্যৰ পথাৰ গানৰ নদী। বহাগ আহিলে মোক আমন্ত্ৰণ দিবা তালৈ, মই কুলিৰ কণ্ঠত উৰি যাম এটি বতৰৰ সুহুৰি হৈ। তোমাৰ হাতত জেতুকাৰ বোল হম, তোমাৰ ওঠত ৰঙা জবা হম। বহাগ আহিলে মোক আমন্ত্ৰণ কৰিবা, তোমাৰ বুকুৰ বসন্তৰ উন্মাদনা হৈ মই সাৰ পাই উঠিম। বহাগ আহিলেই মোক আমন্ত্ৰণ কৰিবা।